নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই তিনিচুকীয়াৰ দহোটীয়া চুকলৈ আহিলোঁ বিহু প্ৰগ্ৰেম চাবলৈ। ইমান মানুহ হৈছে নহয়, চাওকচোন চাৰিওফালে মুঠতে মানুহে মানুহ। আৰু গৈয়ে দেখিলোঁ ধুনীয়াকৈ মানে হুঁচৰি মাৰি আছে ডেকাহঁতে। বহুত ধুনীয়া, মানে ভাল লাগে চাই। হুঁচৰি চাই আমনিয়ে নালাগে, যিমান চাই থাকিলোঁ হুঁচৰি চাই আমনিয়ে নালাগে। এই বিহু অনুষ্ঠানটোলৈ জুবিন গাৰ্গ আহিব, সুমি বৰা, ৰিচা ভৰ্তাচ আৰু নীলাকাশ আহিব। চাওকচোন এইবাৰ নাচনীসকলে নাচিছে ধুন সুন্দৰকৈ। আমি যোৱা অলপ দেৰি হ'ল, সেইবাবে বহিবলৈ ছিটেই নাপালোঁ, থিয় হৈ চাই থাকিবলগীয়া হ'ল। আৰু অগণন মানুহ মুঠৰ ওপৰত, অগণন মানুহ। আপোনালোকে চাব, পিছত মই ক্লিপ এটা দিম। আপোনালোকে বাৰু এনেকুৱা প্ৰগ্ৰেমবোৰ চাই ভাল পায়নে? মই হ'লে বহুত ভাল পাওঁ। এয়া চাওক, সুমি বৰা আহি গ'ল ষ্টেজত, সুন্দৰকৈ তেওঁ নাচিলে। যি যি ভিডিঅ'ত তেওঁ নিজে কৰিঅ'গ্ৰাফ কৰিছে, সেই ভিডিঅ'বোৰ তেওঁ নাচি দেখুৱালে। সুন্দৰকৈ নাচে, টিভিত যেনেকুৱা মানে ৰিয়েলতো তেনেকুৱাই। ভইচটো খালি অফ কৰি দিছোঁ, নহ'লে কপিৰাইট লাগি যাব। গোটেই গান বাজনা, মানে চাউণ্ড বক্স, মানুহৰ হুলস্থুল, গোটেই কপিৰাইট লাগি যাব, সেইবাবে চাউণ্ডটো অফ কৰি দিলোঁ। এনেকেই চাই থাকক আৰু। এইবাৰ অপেক্ষাৰ অন্তত সকলোৰে হাৰ্টথ্ৰব জুবিন গাৰ্গ মঞ্চত উঠিল। অলপ পিছতে গান পৰিৱেশন কৰিব আৰু সকলোৱে উলাহত, মানে ফূৰ্তিত ক'ব নোৱাৰা হৈ গৈছে। এনেকুৱাই চিঞৰ, যিহেতু জুবিন গাৰ্গ সকলোৰে বৰ মৰমৰ। বহুত মানে পুৰণি পুৰণি গীতেৰে সকলোকে মোহাচ্ছন্ন কৰিলে তেওঁ। বহুত গীত, মানে বহুতকেইটাই গীত গালে। চিলা চিলা, ৰুণঝুণ, তাৰপৰা আৰু মুঠতে ঢেৰ গান গালে। আৰু আলপনা গালে, তেওঁৰ নতুন গীত আলপনা আহি আছে, সেই গীতটো গালে। তাৰপৰা মায়াবিনী ৰাতিৰ বুকুত, তাৰপৰা তেজ বগোৱা সপোন তুমি, সেইটো গানো গালে। বহুত ভাল লাগিলে চাই, মুঠতে গান শুনি। আমি সকলোৱে সুন্দৰকৈ উপভোগ কৰি আছোঁ তেওঁৰ গীতসমূহ। থিয় হৈ থিয় হৈ আৰু বহিবলৈতো ছিট নাই। দূৰৰ পৰা মানে কেমেৰা কৰিছোঁ কাৰণে ফটোবোৰো স্পষ্টকৈ, ভিডিঅ'বোৰো স্পষ্টকৈ অহা নাই বাৰু তেওঁৰ। এয়া তেওঁ গৰমত একেবাৰে চোলা তোলা খুলি দিলে আৰু, গেঞ্জি পিন্ধি গাই আছে এতিয়া।
তারপরে আমি জুবিনৰ মানে অনুষ্ঠানটো চাই আমি আহি গ'লোঁ ঘৰ, কাৰণ থিয় হৈ আমনি লাগিলে। এয়া ৰাতি তাৰপৰা আহি দেৰি হ'ল, ভিডিঅ' কৰা নহ'ল আৰু। ৰাতিপুৱাই সামৰণি মাৰিলোঁ ভিডিঅ'টো। এয়া ৰাতিপুৱাৰ ব্ৰেকফাষ্টত আছিলে ৰুটি, ৰুটি বনালোঁ, তাৰপৰা বেঙেনা আলু ভাজি। ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব, যদি ভাল লাগে লাইক কৰিব, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব।